হেল্ল' ফ্ৰেণ্ডছ, মই দিলদাৰ আৰু আপোনালোকে চাই আছে নাগৰী এণ্টাৰটেইনমেণ্ট। মণিপুৰৰ যিটো ঘটনা হ'ল, এই ঘটনাটো কিমান বেছি বেয়া হৈছে, কিমান বেছি মানে দুৰ্ভাগ্যজনক কথা হৈছে, কিমান বেছি ঘৃণনীয় কথা হৈছে, সেই কথাটো কোৱাৰ নিশ্চয় প্ৰয়োজন নাই। অসমৰ প্ৰায় সকলোবোৰ মানুহে, ভাৰতবৰ্ষৰ সকলোবোৰ মানুহে এই ঘটনাটোৰ তীব্ৰ বিৰোধিতা কৰিছে, সকলোবোৰ মানুহে এই ঘটনাটোক নিন্দা জনাইছে। মই এজন ইউটিউবাৰ আছিলোঁ আৰু অসমৰ ইউটিউব জগতক লৈ কিছুমান কথা কওঁ। ইউটিউবাৰসকলে এই বিষয়টোক লৈ, মানে অসমৰ ইউটিউবাৰসকলে, কোনো এজন ইউটিউবাৰে এই বিষয়টোক লৈ মাত মতা নাই। কিয়? বহু সময়ত বিভিন্ন ধৰণৰ এইবিলাক কথা কওঁ, বহুত ইউটিউবাৰে মোক এইবিলাক কাৰণে বেয়াও পায় যে নাগৰী এইবিলাক কথা কয়। কিয় ক'ম, বহুতেতো এনেকুৱা ধৰণৰ কথাও কয় যে মোৰ এইটো কণ্টেণ্ট নহয়, মই ব্লগ বনাওঁ, মই আমুক ভিডিঅ' বনাওঁ, মই ইণ্টাৰভিউ লওঁ, মই মানে বয়ফ্ৰেণ্ডৰ লগত নৌটাংকি কৰা ভিডিঅ' বনাওঁ, মই নিজৰ বুকু দেখুৱাই ভিডিঅ' বনাওঁ, গতিকে মোৰতো সেইবিলাক কণ্টেণ্ট নহয়, মই সেইবিলাক ভিডিঅ' কিয় বনাম, মই গাড়ী কিনা ভিডিঅ' বনাম, মই এখন গাড়ী কিনিলে সেইটোক লৈ পাঁচটা ব্লগ বনাম, এনেকুৱা ধৰণৰ কণ্টেণ্টবিলাক বনাওঁ। মই তেওঁলোকক জাষ্ট এটা কথাই ক'ব বিচাৰিম, মানে আপোনালোক কি, তোমালোক কি নহয়, মানে সমাজৰ প্ৰতি এক দায়বদ্ধতা আছে নে নাই? এনেকুৱা এটা ঘটনা হোৱাৰ পিছত তোমালোকৰ মনত অলপো কথা অহা নাইনে যে তোমালোকে এইবিলাকক লৈ মাত মাতিব লাগে? নে বহুতেতো মানে চৰকাৰক সমৰ্থন কৰা তেনেকুৱা ধৰণৰ কথা কোৱাও মানে শুনা দেখা পাইছোঁ, বহুতে এইবিলাক কথা কৈ আছে, মানে হয়তো মুখ্যমন্ত্ৰীয়ে মাতিব, হয়তো মানে তেওঁলোকে তাৰে পৰা পইচা পাই আছে, কিবা প্ৰমোশ্যন কৰিব, তেনেকুৱা ধৰণৰ কথাবিলাকো ইয়াৰ ক্ষেত্ৰত জড়িত হৈ আছে। যে আজি যদি মই মানে মণিপুৰৰ ঘটনাটোক বিৰোধিতা কৰোঁ, তেতিয়াহ'লেতো চৰকাৰৰ বিৰোধিতা কৰা হৈ যাব, তেতিয়াহ'লে কালিলৈকে মুখ্যমন্ত্ৰীয়ে যে অসমৰ ইউটিউবাৰবিলাকক মাতে, কালিলৈকে মোক নামাতিব নেকি? এনেকুৱা ধৰণৰ চিন্তাধাৰাবিলাক নিশ্চয় বহুতৰে আছে, তাৰ কাৰণে এইবিলাক ক্ষেত্ৰত মাত নামাতে, কথাবিলাক নিশ্চয় ভাল নালাগে। এইবাৰ ভাবকচোন, সমাজৰ প্ৰতি আমাৰ সকলোৰে দায়বদ্ধতা আছে, আমি সকলোৱে এইবিলাক ক্ষেত্ৰত মাত মাতিব লাগে। চাওক কেনেকুৱা ধৰণৰ জঘন্য, ভয়ানক, দুৰ্ভাগ্যজনক, নিন্দাজনক ঘটনা হৈছে, তাৰপিছতো কিন্তু কোনেও এটা মাত মতা নাই। ডিম্পু বৰুৱা হয়তো এটা ভিডিঅ' বনাইছে, কথাটো তেনেকুৱা ধৰণে কৈছে, কিন্তু সেই ঘটনাটোৰ বিৰোধিতা কৰি সেইবিলাক কথা কোৱা নাই, জাষ্ট কাহিনীটোকে সেই কথাটোৱে কৈছে। কিন্তু অসমৰ বিখ্যাত বিখ্যাত ইউটিউবাৰ, নিজকে বহুত ডাঙৰ চেলিব্ৰিটি বুলি ভাবা সেই ইউটিউবাৰবিলাক কিন্তু কোনেও একো কথা কোৱা নাই। তেওঁলোকৰ কি, তেওঁলোক এইবিলাক ঘটনাত কিন্তু তেওঁলোক মনে মনে থাকে। কিয়, কাৰণটো কি? এবাৰৰ কাৰণে সকলোৱে ভাবকচোন, সকলো ইউটিউবাৰকে মই জাষ্ট এটা কথা ৰিকুৱেষ্ট কৰিব বিচাৰিম, ৰিকুৱেষ্ট নহয়, সকলোকে ক'ব বিচাৰিম, তোমালোকে অলপমান মাতা, অলপমান মাত মাতা, এইবিলাক ক্ষেত্ৰত অলপমান কথা কোৱা, তোমালোকক কোৱাৰ প্ৰয়োজন আছে। সমাজৰ প্ৰতি দায়বদ্ধতা সকলোৰে আছে, এটা ঘটনা হোৱাৰ পিছত, এনেকুৱা এটা জঘন্য ঘটনা হোৱাৰ পিছত সকলোৱে মাত মাতিব লাগে, সকলোৱে মাত মাতিব লাগে যাতে চৰকাৰ প্ৰশাসন সকলোৰে চকুত পৰে আৰু এনেকুৱা ঘটনা নহয়। মণিপুৰত যি ঘটনা হৈছে, কালিলৈকে যে আমাৰ অসমত নহ'ব বা আমাৰ ঘৰৰ মানুহৰ লগত নহ'ব, এই কথাটো কিন্তু কোনেও নুই কৰিব নোৱাৰে বা কোনেও না ক'ব নোৱাৰে, গতিকে তেনেকুৱা ক্ষেত্ৰত কি হ'ব, সেই ক্ষেত্ৰতো সকলোৱে মাত মাতিব লাগে। ভিডিঅ'টো সকলোলৈ শ্বেয়াৰ কৰি দিয়ক, সকলোৱে চাওক, সকলোবোৰ ইউটিউবাৰে চাব লাগে, সকলোবোৰ ইউটিউবাৰৰ চকুত পৰিব লাগে, এবাৰ চাওকচোন কথাটো, এবাৰ অলপমান ভাবকচোন।